हेलो फ्रेंड्स, मैं स्मृता स्वागत आपनलोक स्मृतार्स नार्सिंग एकेडमी। आज मोर वीडियो टॉपिक तो हल टीकाकरण अर्थात वैक्सीनेशन। टीकाकरण हल स्वास्थ्यर लगत जड़ित थका एक अति गुरुत्वपूर्ण विषय। आज वीडियो तो नार्सिंग स्टूडेंट और आई मातृसकलर अति प्रयोजन, कारण शिशु एट जन्मर पर কি কি টিকা দিব লাগে, কেতিয়া দিব লাগে আৰু এই টিকাবোৰ কি বেমাৰৰ বিৰুদ্ধে দিয়া হয়, এই গোটেইখিনি আজি মই ভিডিঅ'টোত আলোচনা কৰিম। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু ছাবস্ক্রাইব কমেন্ট শেয়ার কৰিবলৈ নাপাহৰিব। বলক এতিয়া আগবাঢ়ি যাওঁ। ইয়াতে মই পাঁচখন ঘৰ বনাই লৈছোঁ। প্ৰথমতে টিকাসমূহৰ নাম, দ্বিতীয়তে হ'ল কেতিয়া দিব লাগে টিকাসমূহ, তৃতীয়তে হ'ল কিমান দিব লাগে, চতুৰ্থতে হ'ল কত বা কেনেকৈ দিয়া হয় আৰু পাঁচ নম্বৰ হ'ল কোন ঠাইত দিব লাগে। এতিয়া চাওক, জিৰ' ড'জ বুলি যিটো কয় জন্ম হোৱাৰ পিছতে দিয়া হয়। জন্মৰ পৰা চৌব্বিছ ঘণ্টাৰ ভিতৰতে তিনিখন টীকা দিয়া হয়। তাৰে প্ৰথমখন হ'ল BCG। BCG মানে যোনটো TB বেমাৰ বুলি কয়, টিউবাৰকুলোচিছ, আৰু অসমীয়াত আমি কওঁ যক্ষা বেমাৰ। যক্ষা বেমাৰৰ বিৰুদ্ধে দিয়া হয়। এইটো দিয়া হয় 0.05 ml আৰু ইন্ট্ৰাডাৰ্মেল, মানে একদম ছালৰ তলত বাওঁ হাতত দিয়া হয়। আৰু দুই নম্বৰ দিয়া হয়, আমি সকলোৱে গম পাওঁ, পলিঅ' ভেকচিন খোৱা হয়, মুখেৰে দুই টোপাল খোৱা হয়। আৰু তৃতীয়তে হ'ল হেপাটাইটিছ B। এইটো হ'ল হেপাটাইটিছ B বিৰুদ্ধে দিয়া হয়, 0.5 ml ইন্ট্ৰামাস্কুলাৰলি, মানে মাংসত দিয়া হয়। শিশুসকলৰ যি থাই মাছুল থাকে ভৰিৰ ফেৰাত, তাতে দিয়া হয়। বাৰ্ড ডোজৰ পিছতে শিশুৱে আকৌ ভেকচিন পাব 6 সপ্তাহ, 10 সপ্তাহ আৰু 14 সপ্তাহ, মানে ডেৰ মাহ, আঢ়ৈ মাহ আৰু 3.5 মাহত। ইয়াত প্ৰথমতে পাব পেণ্টাভেলেণ্ট। ইয়াত একেলগে 5টা টীকা দিয়া আছে আৰু সেইবাবে ইয়াত 5টা বেমাৰৰ বিৰুদ্ধে প্ৰটেকশ্যন দিয়ে। প্ৰথমতে হ'ল ডিপথেৰিয়া, মানে ঘোঁৰা হলকা, টিটেনাছ, মানে ধনুষ্টংকাৰ, হুপিং কফ, হেপাটাইটিছ B আৰু HIP B, মানে হেমোফিলাছ ইনফ্লুয়েঞ্জা টাইপ B। এই 5টা ভেকচিন একেলগত থাকে, এটা পেণ্টাভেলেণ্ট নামৰ টীকা এটা দিয়া হয়। এইটো দিয়া হয় 0.5 ml ইন্ট্ৰামাস্কুলাৰলি, ভৰিৰ থাই মাছলত দিয়া হয় শিশুৰ। তাৰপিছত দিয়া হয় ৰোটা ভাইৰাছৰ এগেইনষ্টত দিয়া হয়, যিটো ডায়েৰিয়া নহ'বৰ বাবে দিয়া হয়। আৰু এইটোও আকৌ একে ডেৰ মাহ, আঢ়ৈ মাহ আৰু 3.5 মাহত দিয়া হয়, আৰু 5 টোপাল মুখেৰে খুৱাই দিয়া হয়। তাৰপিছত আকৌ আহিব পলিঅ', অৰেল পলিঅ' ভেকচিন OPV। এইটোও ছেম 6 সপ্তাহ, 10 সপ্তাহ, 14 সপ্তাহ, মানে ডেৰ মাহ, আঢ়ৈ মাহ আৰু 3.5 মাহত দিয়া হয়, 2 টোপাল মুখেৰে খুৱাই দিয়া হয়। আৰু তাৰপিছত আহিব PCV। এইটো এটা নতুন ভেকচিন হয়। PCV মানে নিউমোকক্কাল কনজুগেটেড ভেকচিন। এইটো নিউমোনিয়া নহ'বৰ বাবে দিয়া হয়। প্ৰথম ড'জটো দিয়া হয় 6 সপ্তাহ। এইটো বৰ্তমান এটা ড'জে দিয়া হৈ আছে। এইটো আৰু ছেকেণ্ড বা থাৰ্ড ড'জ দিয়াৰ পৰিকল্পনা চলি আছে, কিন্তু বৰ্তমান এইটোত এটা ড'জে দিয়া হয়। যেতিয়া শিশু এটাই ডেৰ মাহত প্ৰথম ভেকচিন ল'ব আহে তেতিয়াই দিয়া হয়। এইটোৰ 0.5 ml ইন্ট্ৰামাস্কুলাৰ, মানে ভৰিৰ থাই মাছলত দিয়া হয় শিশুৰ। আৰু তাৰপিছত আহিল IPV। IPV টো হ'ল ইনএক্টিভেটেড পলিঅ' ভেকচিন। এইটো 2টা ড'জ দিয়া হয় 6 সপ্তাহ, মানে ডেৰ মাহ আৰু 3.5 মাহ, 14 সপ্তাহত। 0.1 ml দিয়া হয় আৰু সৌ হাতৰ একদম ছালৰ তলতে সেইটো ভেকচিন দিয়া হয়। আৰু ইয়াতে আৰু এটা কথা আছে, ফাৰ্ষ্ট ড'জ, বাৰ্ড ড'জ যেতিয়া জিৰ' জন্মৰ পৰা 24 ঘণ্টাৰ ভিতৰত যদি দিয়া নহয় কিবা কাৰণত, বা 24 ঘণ্টা পাৰ হৈ গ'লে BCG ভেকচিনটো দিয়া নহয়, সেই সময়ত BCG টো যদি নাপায় 24 ঘণ্টাৰ ভিতৰত, তেনেহ'লে আকৌ শিশু এটাই ডেৰ মাহত এইকেইটা ভেকচিনৰ লগত BCG ভেকচিনটোও পায়। কিন্তু তাৰে দিয়া ঠাইটো হ'ল একে ইন্ট্ৰাডাৰ্মেল, একদম বাওঁ হাতৰ ছালৰ তলত, আৰু ড'জটো হ'ল 0.1 ml, মনত ৰাখিব। তাৰপিছত আকৌ পাবলগীয়া টীকা হ'ল 9 মাহ সম্পূৰ্ণ হোৱাৰ পিছৰ পৰা 1 বছৰৰ ভিতৰত। ইয়াতে প্ৰথম 3টা টীকা পায়। সৰু আইৰ বিৰুদ্ধে পাব MMR বা মিজিলছ বুলি কোৱা হয়, এইটো দিয়া হ'ব 0.5 ml ছাবকিউটেনাছ, আৰু সৌ হাতৰ বাহুত দিয়া হ'ব।
এইটো সাবকিউটেনাস বুলি কোৱা হয়। আমাৰ মানে এটা ফেট লেয়াৰ থাকে স্কিনৰ তলত, এইটো মাছলতো নাযাব আকৌ ছালৰ তলতো নাথাকিব, তাৰে যিটো মিড লেয়াৰ এইটো হ'ল সাবকিউটেনাস, এইটো সৌ হাতত দিয়া হয়। আৰু মিডিলছৰ লগত ভিটামিন এ চলিউশ্যন অৰেলি মুখেৰে খোৱা হয় 1 ml। আৰু কিয় খোৱা হয়, যাতে সৰু শিশুসকলৰ কুকুৰিকণা বেমাৰ নহয়, ৰাতি হ'লে চকুত নেদেখে, যিটো নাইট ব্লাইণ্ডনেছ প্ৰিভেণ্ট কৰে। তাৰপিছত আৰু এটা টীকা পাব লগা হ'ল, সেইটো হ'ল জাপানিজ এনকেফেলাইটিছ, যিটো মস্তিষ্কৰ জ্বৰ বুলি কোৱা হয়। আকৌ এইটোৰো ড'জটো একে হয়, 0.5 ml, আৰু ছাবকিউটেনাছে দিয়া হয়। মেজিলছটো দিয়া হয় সৌ হাতত, এইটো দিয়া হয় বাঁ হাতত। তাৰপিছত আকৌ 9 মাহৰ পৰা 1 বছৰৰ ভিতৰত পাৰ হৈ যোৱাৰ পিছত ইপিনে আকৌ 16 মাহৰ পৰা 2 বছৰৰ ভিতৰত পাবলগীয়া টীকাসমূহ হ'ল DPT বুষ্টাৰ। ইয়াতেও আকৌ ছেম 3টা ভেকচিন একেলগত দিয়া হয়। ইয়াতে আছে ডিপথেৰিয়া, পাৰ্টুচিছ আৰু টিটেনাছ, মানে ঘোঁৰা শলকা, হুপিং কফ আৰু ধনুষ্টংকাৰ, 3টা ভেকচিন মিলি এটাত দিয়া হয়। এইটো বুষ্টাৰ ড'জ এটা দিয়া হয় 0.5 ml, আৰু একে ভৰিৰ ঠাই মাছলত দিয়া হয়। তাৰপিছত পাব লগা টীকাটো হ'ল সৰু আই, যিটো ফাৰ্ষ্ট ড'জ দিছিলে, যিটো 9 মাহৰ সম্পূৰ্ণ হোৱাৰ 1 বছৰৰ ভিতৰত যেতিয়া এইটো ফাৰ্ষ্ট ড'জ দিছিলে, সেইটো ড'জ এতিয়া ছেকেণ্ড ড'জ পাব। একে তাৰ লগত ভিটামিন এ চলিউশ্যন আৰু জাপানিজ এনকেফেলাইটিছ পাব। এইখিনি ড'জখিনি একে হয়, কিন্তু ভিটামিন এ চলিউশ্যনৰ ড'জটো ইয়াতে বাঢ়ি যাব, এইটো পাব এইবাৰ 2 ml, মুখেৰে খুৱাই দিয়া হ'ব, বাকী ড'জখিনি একে থাকিব। আৰু তাৰ লগতে যোগ হ'ব OPV বুষ্টাৰ, মানে পলিঅ'ৰ বুষ্টাৰ ড'জ এটা দিয়া হ'ব। ড'জটো একে 2 টোপাল মুখেৰে খুৱাই দিয়া হ'ব। তাৰপিছত আকৌ পাবলগীয়া টীকা হ'ব, এইখিনি সম্পূৰ্ণ হোৱাৰ পিছত 5 ইয়াৰ্ছত, 5 বছৰ যেতিয়া শিশু এটাৰ কমপ্লিট হ'ব, তেতিয়া 5 বছৰত এটা টীকাৰ ড'জ পাব। 16 মাহৰ পৰা 2 বছৰৰ ভিতৰত যিটো DPTৰ ফাৰ্ষ্ট বুষ্টাৰ ড'জ পাইছিলে, টীকা পাইছিলে, সেইটোৰে ছেকেণ্ড টীকাৰ ড'জটো এতিয়া পাব 5 বছৰ সম্পূৰ্ণ হোৱাৰ পৰা 6 বছৰৰ ভিতৰত। আৰু ড'জটো পৰিমাণটো ঠাইখিনি একে থাকিব, 0.5 ml ইণ্ট্ৰামাস্কুলাৰ আৰু আপাৰ আৰ্ম ওপৰৰ বাহুত, যিকোনো বাহুত দিলে হ'ল। তাৰপিছত থাকিব TD, মানে টিটেনাছ ডিপথেৰিয়া। অতি আগতে কি দিয়া হৈছিল, TT ভেকচিন দিয়া হৈছিলে, TT টীকা, এতিয়া সেইটো ৰিপ্লেচ কৰি TD, টিটেনাছ এণ্ড ডিপথেৰিয়া, দুটা একেলগত থকা যিটো টীকা আছে সেইটো দিয়া হৈ আছে। ইয়াৰে ফাৰ্ষ্ট ড'জটো দিব 10 ইয়াৰ্ছ, যেতিয়া শিশু এটা 10 বছৰ চলি থাকিব তেতিয়া দিব। ড'জটো একে 0.5 ml, আৰু ৰুটটো ছাইডটো একে ইণ্ট্ৰামাস্কুলাৰলি আপাৰ আৰ্মত দিয়া যাব। আকৌ TD সেইটোৰে একে ছেকেণ্ড ড'জটো পাব 16 বছৰত, 16 বছৰত 0.5 ml ইণ্ট্ৰামাস্কুলাৰ আৰু আপাৰ আৰ্ম যিকোনো এটা বাহুত দিলে হৈ যাব। যেতিয়া শিশু এটা সৰু থাকে তেতিয়া আমি সদায় থাই মাছলত দিওঁ, কাৰণ তেতিয়া কোমৰত দিয়া নহয়। সাধাৰণতে কি হয়, চিয়াটিক নাৰ্ভ বুলি এটা নাৰ্ভ থাকে, সেইটো যদি কিবা কাৰণত আমি খুচি দিওঁ, মানুহ এজন পেৰালাইচিছ হৈ যাব পাৰে, তাৰ লাইফটোৱে মানে ধ্বংস হৈ যাব পাৰে। সেইকাৰণে যিকোনো শিশুক আমি কেতিয়াও কোমৰত বেজি নিদিওঁ, যিকোনো ঠাই মাছলত, ভৰিৰ ঠাইত আমি দিওঁ। আৰু এইখিনিতে হৈ গ'ল সম্পূৰ্ণ ইমিউনাইজেশ্যন শ্বিডিউলখিনি কমপ্লিট হৈ গ'ল। যেনে আমাৰ নেশ্যনেল শ্বিডিউলত যিটো টীকাকৰণ অন্তৰ্ভুক্ত হৈছে, মই কমপ্লিট সেইদৰে বুজাই দিছোঁ। আৰু এইটোৱে হ'ল আমাৰ যিটো আপোনালোকক যিটো মই ভেকচিনৰ শ্বিডিউল যেনেকৈ দেখাইছোঁ, এইটোৱে সম্পূৰ্ণ ৰাষ্ট্ৰীয় টীকাকৰণৰ তালিকা হয়। এইমতে শিশু এটাক জন্মৰ পৰা 16 বছৰলৈকে ভেকচিন দিয়া হয়। আৰু ইয়াতে আৰু এটা কথা অন্তৰ্ভুক্ত আছে, যেতিয়া গৰ্ভাৱস্থা হ'ব প্ৰথম মহিলা এজনী, তেতিয়াও 2টা ড'জৰ টীকা দিয়া হয়, সেইটোও মই কৈ দিছোঁ। একে TD দিয়া হয়, ফাৰ্ষ্ট ড'জটো দিয়া হয় যেতিয়া মহিলা এজনী ৰেজিষ্ট্ৰেশ্যন কৰিব আহে, প্ৰেগনেঞ্চি ডিটেক্ট হোৱাৰ লগে লগে তেতিয়া তেওঁক ফাৰ্ষ্ট ড'জটো দিয়া হয়। ড'জটো হ'ল 0.5 ml, আপাৰ আৰ্ম যিকোনো আপাৰ ওপৰৰ বাহুত দিয়া হয়। আৰু তাৰে ছেকেণ্ড ড'জ আৰু এটা দিয়া হয় 1 মাহ পিছত বা 4 সপ্তাহ পিছত, প্ৰথম ড'জটো যেতিয়া লয় তাৰে 1 মাহ পিছত ছেকেণ্ড ড'জটো দিয়া হয়। আৰু এটা কথা হ'ল, যদি এজন মহিলাই 2টা ড'জত TTA পায়
আৰু তেওঁ যদি তিনি বছৰৰ ভিতৰত আকৌ গৰ্ভাৱস্থা হয় তেতিয়াহ'লে সেই সময়টোত তেওঁ অনলি এটাহে বেজী পাব, মনত ৰাখিব। তেতিয়া তেওঁ আৰু তিনি বছৰৰ ভিতৰত প্ৰেগনেন্সি হ'লে দুটা ড'জৰ দৰকাৰ নাই, এটা ড'জে তেওঁ পাব। সেইটো টিডি বুষ্টাৰ ড'জ বুলি কোৱা হ'ব। এয়ে আছিল আজিৰ সম্পূৰ্ণ টীকাকৰণৰ ওপৰৰ ভিডিঅ'। আশা কৰিছোঁ ভিডিঅ'টি ভাল লাগিছে। ভিডিঅ'টো সমাপ্ত কৰিব গৈ আছোঁ। ভাল লাগিলে ভিডিঅ'টো লাইক, ছাবস্ক্রাইব, শেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু ভিডিঅ'টো নিশ্চয় চাব। ব্লগ এতিয়া এৰিলোঁ, নেক্সট আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ লগত নতুন এটা বিষয় লৈ। ধন্যবাদ, বাই বাই।